আজি মই বিশেষভাৱে শিক্ষকসকলক আমি এটা আহ্বান জনাইছোঁ যে উচ্চ শিক্ষাৰ অনুষ্ঠানৰ একমাত্ৰ লক্ষ্য উদ্দেশ্য কেৱল ডিগ্ৰী প্ৰদানত সীমাবদ্ধ থাকিব নালাগে আমি ছাত্ৰ-ছাত্ৰীসকলক তেওঁলোকৰ জীৱন সংগ্ৰামত সহায়ক হ'ব পৰাকৈ তেওঁলোকক হাতত ধৰি আগুৱাই নিব পৰাকৈ গাইড কৰিবৰ কাৰণেও সক্ষম হ'ব লাগে আৰু তাৰ কাৰণে এণ্টাৰপ্ৰেনৰশ্বিপ ডেভেলপমেণ্ট বা উদ্যমিতা বিকাশ সকলো শিক্ষকেই যাতে নিজে আগবাঢ়ি আহি তেওঁলোকে যাতে নেতৃত্ব প্ৰদান কৰে তাৰ কাৰণে মোৰ ফালৰ পৰা আহ্বান জনাইছোঁ লগতে কেৰিয়াৰ আমি খুব সৰু অৱস্থাৰ পৰাই কেৰিয়াৰ কাউন্সিলিংটো আমাৰ আৰম্ভ হ'ব লাগে নহয় গতিকে প্ৰত্যেক মহাবিদ্যালয়ক অনুৰোধ জনাইছোঁ বিশ্ববিদ্যালয়ক অনুৰোধ জনাইছোঁ তেওঁলোকে যাতে একো একোটা কেৰিয়াৰ কাউন্সিলিং চেল কৰে আৰু সেই কেৰিয়াৰ কাউন্সিলিং চেলৰ জৰিয়তে কাষৰ যিবিলাক ওচৰতে থকা হাইস্কুল বা হায়াৰ ছেকেণ্ডেৰী স্কুল আছে সেই পৰ্যায়ৰ পৰাই কেৰিয়াৰ কাউন্সিলিং আৰম্ভ কৰে ক'ত কি পঢ়াৰ সুবিধা আছে সেইখিনি যাতে আমি ছাত্ৰ-ছাত্ৰীসকলক আগতীয়াকৈ জনাব পাৰোঁ আমাৰ মহাবিদ্যালয়ৰ শিক্ষকসকলে গৈ পেলাই বিদ্যালয়ৰ শিক্ষকসকলক লগত লৈ বিদ্যালয়সমূহত ছাত্ৰ-ছাত্ৰীক গাইড কৰিব পাৰে তাৰ কাৰণেও মই আজি শিক্ষাগুৰুসকলক মই আহ্বান জনাইছোঁ নিশ্চিতভাৱে আমি কৈছোঁ যে প্ৰত্যেক মহাবিদ্যালয়ে প্ৰথম অৱস্থাত মই এইটো আহ্বান জনাইছোঁ যে প্ৰত্যেক মহাবিদ্যালয়ে তেওঁলোকৰ শেষৰ তিনিটা বছৰৰ এটা আউটকাম অডিট মানে ফলাফলৰ অডিট কৰিব লাগে যে কিমানজনে পাছ কৰিলে সেইটো নহয় তেওঁলোকৰ ভিতৰত কিমানজনে এ পি এছ চি পাছ কৰিলে কিমানজন ইউ পি এছ চিত গ'ল ষ্টাফ ছিলেকশ্যনত কিমানজন গ'ল বা টেট শিক্ষক কিমানজনে পালে এইটোৰ এটা অডিট হ'ব লাগে যে ছাত্ৰ ছাত্ৰীসকলে মহাবিদ্যালয় বা বিশ্ববিদ্যালয়ৰ পৰা ওলাই যোৱাৰ পাছত ক'ত কেনেধৰণে তেওঁলোকে চাকৰি পাইছে দ্বিতীয়তে তেওঁলোকে নিজেও কেনেধৰণে সংস্থাপিত হৈছে এণ্টাৰপ্ৰিনৰ কেইজন হ'ল ৰাজনীতিত কেইজন গ'ল ব্যৱসায়ত কেইজন গ'ল এইটোৰ এটা অডিট কৰিবৰ কাৰণে বিদ্যালয় মহাবিদ্যালয়সমূহক অনুৰোধ জনাইছোঁ আৰু এনেকুৱা এটা আউটকাম অডিট বা পাৰফৰ্মেঞ্চ অডিট কৰাটো কৰিবৰ কাৰণে আমি চৰকাৰৰ ফালৰ পৰাও অতি সোনকালে আমি নিৰ্দেশনা মহাবিদ্যালয় বিশ্ববিদ্যালয়সমূহলৈ আমি দিওঁ কিন্তু বহুত অশিক্ষিত মানুহ যিসকলে মেট্ৰিকো পাছ কৰা নাই তেওঁলোকে সুন্দৰভাৱে আজি মীন ব্যৱসায় তেওঁলোকে কৰি আছে বহুত আগৰ ব্যৱসায় দেখিছোঁ যিসকলৰ আনুষ্ঠানিক শিক্ষাগত তেওঁলোকৰ ডিগ্ৰী নাই কিন্তু তেওঁলোকে বিজনেছ ভালকৈ কৰি আছে গতিকে এতিয়া আমাৰ কলেজৰ শিক্ষকসকলেও যদি এই ক্ষেত্ৰত অলপ জ্ঞান আয়ত্ত কৰি লৈ আমাৰ নিবনুৱা ছাত্ৰ ছাত্ৰীসকলক বা যিসকলে চাকৰি নাপায় তেওঁলোকক যদি কিছু জ্ঞান সিঁচি দিব পাৰে গোটেই সমাজখনৰ কাৰণে খুব মংগল হ'ব।